আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' ফ্ৰেণ্ডছ, চ' আমাক ইয়াতে কুৱেশ্যন সুধিছে ফিল ইন দ্য ব্লেংকছ ৰেচিপ্ৰকেল অফ 1/x ৱেৰ x ইজ 0 ইজ, ঠিক আছে? চ' ৰেচিপ্ৰকেল অফ 1/x আৰু এক্সৰ ভেলু দিয়া আছে ইয়াতে, চ' আনচাৰ কি হ'ব? ৰেচিপ্ৰকেল অফ 1/x ৱেৰ x ইজ 0 ইজ, তাৰমানে কি হ'ব, 1/0। চ' 1/0, 1/x মানে 1/0। চ' 1/0 ৰেচিপ্ৰকেল কৰিলে আমাৰ কি আনচাৰ আহিব? চ' ৰেচিপ্ৰকেল অফ 1/0 ইজ 0/1, তাৰমানে আনচাৰ কি হ'ব, দেট ইজ 0। এইটো হ'ল আমাৰ ৰিকুৱাৰ্ড চলিউশ্যন টু দিছ কুৱেশ্যন। চ' ইয়াতে ফিল ইন দ্য ব্লেংকছত কি হ'ব, ব্লেংকছত কি হ'ব, 0, ঠিক আছে? এইটো হ'ল আমাৰ ৰিকুৱাৰ্ড চলিউশ্যন। থেংক ইউ।